নমস্কাৰ, মই কৈ আছোঁ আৰোগ্য ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰ নগাঁও অসমৰ পৰা। আজি জুমনৰ থেৰাপি ছেশ্যনৰ সময়ৰ কিছু দৃশ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। জুমনক চিনি পাইছে চাগে, তেখেতৰ চেৰিব্ৰেল পালছিৰ কাৰণে ইয়াত থেৰাপি চলি আছে। তেখেত আহিছে শিৱসাগৰ অসমৰ পৰা। ইয়াত দেখা পাইছে ৱেজত ষ্টেণ্ডিং বেলেঞ্চ কৰোৱা হৈ আছে। ৱেজ ষ্টেণ্ডিং বেলেঞ্চ কৰালে গেৰুৱা দাঙি খোজকঢ়াটো কমি আহে। কেতিয়াবা হাঁহা আৰু কেতিয়াবা কান্দাৰ মাজতে জুমনৰ থেৰাপি ছেশ্যনবোৰ আগবাঢ়ি গৈ আছে। এবডমিনেল ক'ৰ মাছল ষ্ট্ৰেণ্ডেনিং কৰোৱা হৈ আছে এই ভিডিঅ'টোত। তেখেতৰ আগতকৈ বেক এণ্ড এবডমিনেল মাছলবোৰ এতিয়া পালপিট কৰিলে টাইটনেছ ফিল হয়, মাছল টোন বাঢ়ি আছে। আৰু আজি মাতৃৰ লগত কথা পাতোঁতেও আৰু এটা কথা গম পালোঁ, আগতকৈ তেখেতৰ খেলা ধূলা খোজকঢ়া আগ্ৰহ বহুত বাঢ়ি গৈছে। শুনি বহুতেই ভাল লাগিলে। আৰু কিছুমান অতি ছেশ্যনৰো আগলৈ মই ভিডিঅ' শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। আমাৰ এজ এ টীম আৰোগ্য, শিশু এজন ভাল হৈ আহিলে, ভাললৈ আহিলে, ইম্প্ৰুভ হ'লে আমাৰ মনত খুবেই সুখ আৰু শান্তি অনুভৱ হয়। কাৰণ তেওঁলোক ইয়াত ডিজেবিলিটিৰ পৰা এবিলিটি ফালে আগবাঢ়িবলৈ কাৰণে আমাৰ ওচৰলৈ আহে। এই এক্সাৰচাইজটো কৰিবৰ কাৰণে জুমনৰ খুবেই টান লাগি আছে, চ' সি কান্দি কান্দিও কৰি আছে। এইটোতকৈ আগৰ এক্সাৰচাইজটো সি খুবেই ভাল পাইছিলে বাঘ হৈ। চ' এনেকৈ হাঁহা কান্দা মাজতে থেৰাপি ছেশ্যনবোৰ শেষ হৈ যায় দিনে দিনে, আৰু শিশুজন আৰু আগবাঢ়ি যায় ভাললৈ। আগলৈও আৰু প্ৰগ্ৰেছ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম। এই ভিডিঅ'টো যদি লাভকাৰী লাগিলে তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। নমস্কাৰ।